হেল্ল', টোপোলা এবাৰ তোমালোকক ৱেলকাম জনাইছোঁ আমাৰ এই প্লেটফৰ্ম এপ্লিকেশ্যনত। তো এইটো ভিডিঅ' হৈছে ক্লাছ 11 চাই এছে বৰ্ড 2026 কাৰণে যোনে উদ্ভৱ বেচটো ফ'ল' কৰি আছে এহেঁতৰ কাৰণে। তো এইটো উদ্ভৱ বেচৰ লাষ্ট ভিডিঅ' হ'বলৈ গৈ আছে। ইয়াত আমি উইক 8, উইক 9 আৰু উইক 10 একেলগে ডিছকাছ কৰিম আৰু এই উদ্ভৱ বেচৰ সমাপ্তি কৰিম। মানে তোমালোকৰ 3 সপ্তাহৰ টাৰ্গেটটো একেলগে পাই যাবা। ঠিক আছে, নেক্সট ওৱান এতিয়া এইকেইটা তোমালোকে দেখিছাই উদ্ভৱ বেচ একদম এইটো প্ৰথম টাৰ্গেটটো বেচ অৰিয়েণ্টেশ্যন, এইটো ডে 1ৰ, এইটো উইক 1, উইক 2, উইক 3, তাৰপিছত উইক 4, উইক 5, উইক 6, উইক 7। তো আমি উইক 7লৈকে টাৰ্গেট এতিয়ালৈকে দি থৈছোঁ আৰু বাকী এতিয়া যোনে যোনে এইটো ফ'ল' কৰি আছা তোমালোকৰ কাৰণে ফাইন অপৰচুনিটি ক্লাছ 11 চায়েন্সটো শেষ কৰা। উইক নম্বৰ 8 আমি ডিছকাছ কৰিবলৈ গৈ আছোঁ। চোৱা ডিছকাছ মানে কি তোমালোক কৈ আছোঁ ইয়াত চেপ্টাৰ্ছ কি কৰা হ'ব। থাৰ্মেল প্ৰপাৰ্টিজ যোনটো 3.5 আৱাৰ আছে তাক আমি 4 ডেজ দিছোঁ। কেটিজি 2 আৱাৰ 2 ডেজ। চাম বেচিক কনচেপ্ট অৰ্গেনিক কেমিষ্ট্ৰি যোনটো আমি এতিয়া অৰ্গেনিক কেমিষ্ট্ৰি আৰম্ভ কৰিবলৈ গৈ আছোঁ। তো তাৰ 6 ঘণ্টা আছে এপ্ৰক্স, চ' 6 আৱাৰ দিছোঁ আৰু 3D 1 আৱাৰ 11 মিনিট 1 ডে লিমিটছ এণ্ড ডিৰাইভেটিভছ 3.5 আৱাৰ 4 ডেজ তেনেকৈ। এইটো তোমালোকে চাব পৰা গোটেই প্লেনিংটো মন দে। মই এইটো তোমালোকৰ ডেট লিখা নাই এবাৰ জানুৱাৰী ফেব্ৰুৱাৰী বুলি, কাৰণ তোমালোকৰ এতিয়া ফেব্ৰুৱাৰী 15 তাৰিখলৈকে তোমালোকে যেনেকৈ কৰি চিলেবাছটো শেষ কৰা। মাজতে তোমালোকৰ ছেকেণ্ড মিনিট হ'ব, তোমালোকে সেইটো মেনেজ কৰি পিনি কৰি ল'বা। মুঠতে মই ডে দি দিছোঁ, ডে 54, ডে 55 বুলি দিছোঁ। তাৰপিছত তোমালোকে চাই ল'ব পাৰা থাৰ্মেল প্ৰপাৰ্টিজ, কেটিজি, চাম বেচিক কনচেপ্ট অফ অৰ্গেনিক কেমিষ্ট্ৰি তোমাৰ পৰা গোটেই 6 দিন দিছোঁ। তাৰপিছত 3D, তাৰপিছত আকৌ লিমিটছ এণ্ড ডিৰাইভেটিভছ এইবোৰ চোৱা। তাৰপিছত উইক 9 কি চেপ্টাৰ কৰিম আমি, থাৰ্মোডাইনামিক্স ফিজিক্সৰ 2 দিন দিছোঁ, হাইড্ৰ'কাৰ্বন 4 দিন, নিউৱেল কণ্ট্ৰল 2 ঘণ্টা কৰি 2 দিন 2 দিন, তাৰপিছত কেমিকেল কণ্ট্ৰল 2 দিন, তাৰপিছত ষ্টেটিষ্টিক্স তোমাৰ 3 ঘণ্টা লেকচাৰ আছে, তাত 3 দিন। ঠিক আছে, তাৰপিছত এইবোৰ তোমালোকে চাই লোৱা, স্ক্ৰীনশ্বট লৈ লোৱা। নেক্সট চোৱা উইক নম্বৰ 10। এনেকৈ উইক নম্বৰ 10ত আমি অচিলেশ্যন কৰিম, ৱেভছ কৰিম, বায়'মলিকুলছ কৰিম, এনিমেল কিংডম কৰিম, প্লান্ট কিংডম কৰিম আৰু মেথছৰ প্ৰবাবিলিটি কৰিম। ঠিক আছে, তো এই চা অচিলেশ্যন, ৱেভছ, বায়'মলিকুলছ, প্লান্ট কিংডম, প্ৰবাবিলিটি, এনিমেল কিংডম ৰিভিজন। তো তুমি এইকেইটা আৰামছে স্ক্ৰীনশ্বট মাৰা। তাৰপিছত তোমালোকক ক্লাছ 11ৰ চিলেবাছ ইয়াত শেষ হ'ল আৰু আমাৰ জাৰ্ণিটো ইয়াতে শেষ হ'ল। উদ্ভৱ 2026 এণ্ড ইয়াত। আৰু যদি তোমালোকে ৰিকুৱেষ্ট কৰা ইফ ইউ উইল ডিমাণ্ড ফৰ MCQ চিৰিজ দেন উই উইল ফুলফিল, বাট ফৰ ডেট ইউ হেভ টু কমেণ্ট আপ টু 30 কমেণ্টছ। তোমালোকে যদি 30 কমেণ্টছলৈকে যদি এইটো ভিডিঅ'ত কমেণ্ট কৰা তেনে আমি তোমালোকৰ কাৰণে ক্লাছ 11 ষ্টুডেণ্টছৰ কাৰণে MCQ চিৰিজ আনিম, যোনটো এইবাৰ তোমালোকে নতুন পেটাৰ্ণ হ'বলৈ গৈ আছে ক্লাছ 11 বৰ্ডৰ তোমাৰ আছাম বৰ্ডত। ঠিক আছে, চ' সিমানকৈ সামৰিছোঁ। থেংক ইউ, নমস্কাৰ।